কাটবা দিয়া নহয় চেলা ভাই লাগে মা ইমান ডাঙৰ মাছটো মাৰিব অকলে খাব নোৱাৰে তহঁতে কি কৰি এনেই ধাপ দাও লাগে আমাৰ খান ক'ত ধাউ আছে এখন ধাৰ আছে দাও আৰু ইহঁতৰ অলপমান বল আছে যদি আগে কাটা হোক বাবা এন কচি যেতিয়া দিবই লাগব না কি কয় অ হ্যাঁ কথা